নমস্কাৰ আজি 9 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ বান নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰক ৫,০০০ কোটি টকাৰ লোন লৈ দিছে এবাৰ এই মন্তব্য কৰিছে মন্ত্ৰী পিজুছ হাজৰিকাই কৈছে বান নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰে ৫,০০০ কোটি টকাৰ লোন লৈ অসম চৰকাৰক দিছে বিজেপিৰ ডাবল ইঞ্জিনৰ দুগুণ বিফল অসমৰ বানপানীত এতিয়ালৈকে ৭৮ জনকৈ লোকৰ মৃত্যু হৈছে ৫৩,০০০ লোক স্থানচ্যুত হৈছে আৰু ২৮ লাখতকৈও অধিক লোক বানাক্ৰান্ত হৈছে অসমৰ শেহতীয়া বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে মোদী নেতৃত্বত কেন্দ্ৰীয় চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্য চৰকাৰ ব্যৰ্থ হৈছে ইয়া ডাবল ইঞ্জিন চৰকাৰৰ দুগুণ বিফলতা অসমলৈ পৰ্যাপ্ত পৰিমাণৰ পেকেজ আনিব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ব্যৰ্থতা স্বীকাৰ কৰিবলৈ কৈছে অসম প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা 10 মাহৰ অন্তত উদ্ধাৰ হৈছে ভাৰতীয় সেনা জোৱানৰ মৃতদেহ লাডাখত প্ৰশিক্ষণৰত অৱস্থাত মৃত্যুমুখত পৰিছিল হাবিলদাৰ গৌতম ৰাজবংশীৰ ঘৰ ধেমাজিৰ গোগামুখত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাম হৈছে পৰৱৰ্তী নিৰ্বাচনৰ বাবে চিন্তা কৰা কিন্তু জাতিটোৰ কথা ভাবিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ সময় নাই এয়া আমাৰ জাতিৰ বাবে পৰম দুৰ্ভাগ্য হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰি এই মন্তব্য কৰিছে এপিচিচিৰ সভাপতি ভূপেন কুমাৰ বৰাই ২০১৫ চনৰ ধৰ্ষণ গোচৰত অপৰাধীক ২০ বছৰৰ কাৰাদণ্ড বিহিলে ওদালগুৰি জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে ২০১৫ চনত ৰৌতাত এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ অপৰাধত এজন লোকক ২০ বছৰৰ কঠোৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰিছে দোষী সাব্যস্ত হৈছে মোহাম্মদ নুৰ আলী ন্যায়াধীশে IPCৰ ৩৭৪D ধাৰাৰ অধীনত ৩০,০০০ টকা জৰিমনাও বিহিছে অৱশ্যে পৰ্যাপ্ত প্ৰমাণৰ অভাৱত আদালতে আনজন অভিযুক্ত মোহাম্মদ ছানাউল্লাহ আলীক দোষমুক্ত ঘোষণা কৰে বিচাৰ বিভাগৰ মতে ভ্ৰমণৰ সময়ত মোহাম্মদ নুৰ আলীয়ে ভুক্তভোগীক প্ৰলোভিত কৰি অপৰাধ সংঘটিত কৰিছিল চিত্ৰশিল্পী জুবিন ৰাভালৈ নিশান্ত কাশ্যপ যুৱ মেধা বঁটা বহাগ বিহুৰ পূৰ্বে সম্পূৰ্ণ হ'ব ৩৫,০০০ চাকৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ডাঙৰ ঘোষণা কৰিছে ৩৫,০০০ চাকৰি প্ৰাৰ্থীৰ নিযুক্তি প্ৰক্ৰিয়া পুনৰ আৰম্ভ হ'ব ৰাজ্যৰ যুৱক যুৱতীসকলৰ বাবে সামাজিক মাধ্যমত মুখ্যমন্ত্ৰী শৰ্মাই এই ঘোষণা কৰিছে ৩ অক্টোবৰৰ পৰা অসম আৰক্ষীৰ ৬,৪৩৪টা পদৰ শাৰীৰিক যোগ্যতাৰ পৰীক্ষা অনুষ্ঠিত হ'ব ADREৰ তৃতীয় বৰ্গৰ পৰীক্ষা 15, 22 আৰু 29 ছেপ্টেম্বৰত আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব পৰীক্ষা হ'ব লোকসেৱা আয়োগৰ আৰ্হিত হাইস্কুলত গণিতৰ গ্ৰেজুৱেট শিক্ষকৰ পদ সৃষ্টি কৰা হ'ব শিক্ষক নিযুক্তিৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় প্ৰাথমিক শিক্ষা বিভাগৰ শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া অতি শীঘ্ৰে আৰম্ভ হ'ব মাধ্যমিক শিক্ষাৰ নিযুক্তিৰ ক্ষেত্ৰত কিছু পলম হ'ব এইবাৰ প্ৰথমবাৰৰ বাবে গণিত বিষয়ৰ ক্ষেত্ৰত গ্ৰেজুৱেট শিক্ষকৰ পদ সৃষ্টি কৰা হ'ব হাইস্কুলত গ্ৰেজুৱেট গণিত শিক্ষকৰ পদ হ'ব প্ৰথম অৱস্থাত প্ৰায় ২,০০০ গণিত শিক্ষকৰ গ্ৰেজুৱেট পদ সৃষ্টি কৰিব লাগিব আৰু যাৰ বাবে মাধ্যমিক শিক্ষাৰ নিযুক্তি প্ৰক্ৰিয়া কিছু পলমকৈ আৰম্ভ হ'ব দুদিনীয়া ভ্ৰমণসূচীৰে ৰাছিয়াত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিনৰ সৈতে সাক্ষাৎ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে মস্কোৰ সমীপৰ নবু উগাৰিয়েভত থকা ৰাষ্ট্ৰপতিৰ বাসভৱনত দুয়োগৰাকী নেতা এক অনানুষ্ঠানিক বৈঠকত মিলিত হয় ৰাছিয়াৰ বৈদেশিক মন্ত্ৰালয়ে এক্সত এটা ভিডিঅ' শ্বেয়াৰ কৰে য'ত প্ৰধানমন্ত্ৰী মোদী আৰু ভ্লাদিমিৰ পুটিনৰ বৈঠকৰ মুহূৰ্ত দেখুওৱা হৈছে এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকক দেখুৱাইছো প্ৰধানমন্ত্ৰী মোদী আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিন একেলগতে হাঁহি ধেমালি কৰি এক আনন্দৰ মুহূৰ্ত
অতিবাহিত কৰা এটা ভিডিঅ' শ্বেয়াৰ কৰিছে। ৰাজ্যত বন্ধ হ'ব পাৰে সুলভ মূল্যৰ চাউল। সুলভ মূল্যৰ দোকানীয়ে পাবলৈ আছে 40 মাহৰ বকেয়া আৰু 6 মাহৰ কমিশ্যন। অহা 15, 16 আৰু 17 জুলাইত গুৱাহাটীৰ চটচলত প্ৰতিবাদ সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ। 24 লাখ শিক্ষাৰ্থীৰ পৰীক্ষা বাতিল কৰি পুনৰ অনুষ্ঠিত কৰাটো আমাৰ শেষ বিকল্প। যদি সকলো অভিযুক্তক চিনাক্ত কৰা হোৱা নাই আৰু চিনাক্তকৰণ প্ৰক্ৰিয়া চলি আছে তেন্তে পৰীক্ষা বাতিল কৰিব লাগিব। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ এই মন্তব্য। 40% মুছলমানে একচেটিয়াভাৱে ভোট দিছে ইণ্ডি এলায়েন্সক। বিজেপিয়ে পাপ্পু বুলি কোৱা ৰাহুল গান্ধী এতিয়া প্ৰধানমন্ত্ৰীৰ দৌৰত। পৰাজয়ৰ পিছত মুখ খুলি এই মন্তব্য কৰিছে মৌলানা বদৰুদ্দিন আজমলে। লগতে বদৰুদ্দিন আজমলে কৈছে চামগুৰি বিধানসভা সমষ্টিত উপ নিৰ্বাচন নেখেলে বদৰুদ্দিন আজমলে। কেন্দ্ৰীয় বিত্ত মন্ত্ৰণালয়ৰ সমীক্ষা, যোৱা 7 বছৰত অসমত কৰ্মহীন হৈছে 4,94,000 লোক। 13খন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলত ব্যাপক কৰ্মসূচী। বিপৰীতে গুজৰাট, ৰাজস্থান, মহাৰাষ্ট্ৰ আৰু উৰিষ্যাত ন ক্ষেত্ৰত নিয়োগ সৃষ্টি কৰিছে চৰকাৰে। অসম আৰক্ষী 3য় আৰু 4ৰ্থ বৰ্গৰ পৰীক্ষাৰ দিন ঘোষণা কৰা হৈছে। 3 অক্টোবৰৰ পৰা অসম আৰক্ষীৰ হ'ব শাৰীৰিক পৰীক্ষা। এই বৰ্ষতে আৰক্ষীত 6,434টা পদ পূৰণৰ লক্ষ্য হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ। APSCৰ আৰ্হিত এবাৰ অনুষ্ঠিত হ'ব ADRE পৰীক্ষা। 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব 3য় বৰ্গৰ পৰীক্ষা। প্ৰাৰম্ভিক, মূল আৰু সাক্ষাৎকাৰ পৰ্ব অনুষ্ঠিত হ'ব। ADREৰ 3য় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 15, 22 আৰু 29 ছেপ্টেম্বৰত। ADREৰ 4ৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 20, 27 অক্টোবৰত। 3য় বৰ্গত 7,500টা পদত চাকৰিত হ'ব নিযুক্তি। 4ৰ্থ বৰ্গত প্ৰায় 4,500টা পদত হ'ব নিযুক্তি। লাইভ যোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে। ৰাজস্থানৰ 4টা লোকসভা সমষ্টিৰ 31টা বুথত শূন্য হৈছে বিজেপি। বুথ সভাপতিসকলেও দলক নিদিলে ভোট। বিশ্বৰ সৰ্ববৃহৎ ৰাজনৈতিক দল হোৱাটো যিমানেই গৌৰৱৰ বিষয় সিমানেই লাজৰ বিষয় হৈ পৰিছে বিজেপিৰ। তেনে এক লাজৰ অভিলেখ ৰচনা কৰিছে দলটোৱে। শেহতীয়াকৈ সমাপ্ত হোৱা লোকসভা নিৰ্বাচনত বিজেপিয়ে মিত্ৰ দলৰ সহযোগত চৰকাৰ গঠন কৰিছে যদিও তথ্য অনুসৰি দেশৰ 4টা লোকসভা সমষ্টিৰ 31টা ভোটত বিজেপিয়ে ভোট পাইছে শূন্য। তাত পৰিস্থিতি ইমানেই বেয়া যে নিজৰ দলৰ বুথ সভাপতিজনেও বিজেপিক ভোট নিদিলে। ইয়াৰ বাহিৰেও আন 7টা লোকসভা সমষ্টিৰ 31টা ভোটত গেৰুৱা শিবিৰে মাত্ৰ এটাকৈ ভোটহে লাভ কৰিছে। শেহতীয়াকৈ হিন্দী সংবাদ মাধ্যম দৈনিক ভাস্কৰে এই প্ৰতিবেদন প্ৰকাশ কৰিছে। প্ৰকাশিত প্ৰতিবেদনত দাবী কৰা হৈছে যে ৰাজস্থানৰ 4টা লোকসভা সমষ্টি চিকাৰ, জুনজুন, জয়পুৰ আৰু বৰমেৰ জয়ছালমেৰৰ 31টা ভোটত বিশ্বৰ সৰ্ববৃহৎ ৰাজনৈতিক দলটোৱে এটাও ভোট নাপালে।